যিসকলৰ ঘৰত শিশু আছে তেওঁলোকে নিশ্চয় জানিব এইটো কথা যে শিশুক লৈ বিভিন্ন সময়ত বিভিন্ন বেমাৰ তেওঁলোকৰ হৈয়ে থাকে, এইটো স্বাভাৱিক। কিন্তু কেতিয়াবা এনেকুৱা হয় যে তেওঁলোকৰ জ্বৰ উঠে, শিশুটিৰ জ্বৰ উঠে আৰু হঠাৎ যেন অজ্ঞান হৈ পৰে। কিয় হয় আৰু তেনেকুৱা হোৱাৰ লগে লগে ভয় খাই পৰিয়ালটোৱে এক হুলস্থুল হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয়। আমাৰ সৈতে আছে ডক্টৰ কমল কিশোৰ চক্ৰৱৰ্তী, তেওঁৰ সৈতে আমি কথা পাতিম। আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰায়ে দেখিবলৈ পোৱা যায় যে জ্বৰ উঠে বা জ্বৰ উঠাৰ লগে লগে শিশুটি হঠাৎ অজ্ঞান হৈ পৰে আৰু পৰিয়ালটো এটা ভয় খাই যায় বা এটা হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈ যায়। কিহৰ বাবে হয় আৰু ইয়াৰ নিৰাময়ৰ কাৰণে কি ব্যৱস্থা আছে? এইটো কোৱা হয় ফেব্ৰাইল ছিজাৰ। ফেব্ৰাইল মানে জ্বৰ আৰু ছিজাৰ মানে মিৰ্গীৰ নিচিনা। হয়, এইটো সাধাৰণতে দেখা পোৱা যায় 6 মাহৰ পৰা 5 বছৰৰ ভিতৰত। এইটো একো ভয় খাবলগীয়া ইমান নহয়, কিন্তু হয় কিছুমান বেমাৰ। চাওক, বেমাৰ আমি দেখাৰ ওপৰতো আমি এইটো আমি তাক শ্ৰেণীকৰণ কৰিব পাৰি। এতিয়া কিছুমান বেমাৰ কস্মেটিকেলি ভয় লগা, এজন মানুহে নাকত দুখ পাইছে, নাকৰ পৰা তেজ ওলাই আছে, দেখাত ভয় লগা। কাৰোবাৰ ফ্ৰেকচাৰ হৈছে, হাতখন ভিতৰত ভাঙিছে, তেজ নোলায়, দেখাত ভয় লগা নহয়, কিন্তু ছিভিয়াৰ দুয়োটাই। কিন্তু সেনেকেই এই বেমাৰটো দেখাত আকৌ বিৰাট ভয় লগা। তাৰ ওপৰত এটা সৰু বাচ্চাৰ যেতিয়া হয়, মাক দেউতাক সকলো ঘৰৰ মানুহ বেছিকৈ চিন্তিত হৈ যায়, এইটো স্বাভাৱিক, মোৰ হ'লে মোৰো হ'ব। আচ্ছা, কিন্তু আপোনালোকক মই এইটো কৈ থওঁ, এইটোৰ নাম হৈছে ফেব্ৰাইল ছিজাৰ। এইটো 6 মাহৰ বয়সৰ পিছত আৰম্ভ হয়, সকলো বাচ্চাৰ নহয়, কিছুমানৰ হয়, আৰু 5 বছৰ নিজে নিজে ভাল হৈ যায়। এতিয়া কোৱা যায় যে এইটো ছেল্ফ লিমিটিং, মানে সেই শিশুটি নিজে নিজে 5 বছৰ বয়সত ভাল হৈ যাব। এতিয়া কিয় হয়, ইয়াৰ কিছুমান জেনেটিক পইণ্ট আছে বুলি কৈছে, কিন্তু তালৈ কনফাৰ্ম হোৱা নাই, কিছুমান বাচ্চাৰ হয়। আচ্ছা, তাৰোপৰি এইটো যেতিয়া হয় আপোনালোকে চাব, বাচ্চাটোৱে প্ৰথম থাকিব লাগিব জ্বৰ, জ্বৰ উঠাৰ লগে লগেহে এইটো হ'ব, আৰু জ্বৰটো 100 ক্ৰছ কৰিব লাগিব। সেইকাৰণে যেতিয়া 100 ক্ৰছ কৰে তেতিয়া বাচ্চাটোৱে চকুকেইটা এনেকৈ, আমি যিটো মিৰ্গীত যিবিলাক দেখা পাওঁ, মানে হাত ভৰিবিলাক মানে আপোনাৰ জঠৰ হোৱা, মানে চকুকেইটা অকণমান মানে ওপৰলৈ নিয়া, কেতিয়াবা এনেকৈ মুখেৰে ফ্ৰথিং অলপ অলপ ফেন ওলোৱাৰ নিচিনা হয় আৰু থৰ লাগি চাই থাকে, যিটো মিৰ্গীৰ নিচিনা একদম দেখাত। কিন্তু মিৰ্গী নেকি এইটো? কিন্তু মিৰ্গী নহয়, এইটো অকল জ্বৰ। মিৰ্গীত হয় কি, জ্বৰৰ লগত কোনো সম্পৰ্ক নাই। আচ্ছা, ইয়াত কিন্তু জ্বৰ থাকিবই লাগিব। আৰু ইয়াৰ ভাল পইণ্টটো হ'ল, ই 5 বছৰত মেক্সিমাম কেচেছ, ক'ৰবাত এটা দুটা কেতিয়াবা প্ৰপাৰ মানে যিটো মিৰ্গী, মিৰ্গীলৈ মানে ৰূপান্তৰণ হ'ব পাৰে, কিন্তু বহুত ৰেয়াৰ, সাধাৰণতে দেখা পোৱা নাযায়। ই সাধাৰণতে 5 বছৰ বয়সত নিজে নিজে কমি যায়, ভয় খাব লগা একো নাই। খালি ইয়াত দুটা বস্তু, এটা হ'ল প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়'ৰ। জ্বৰ 100 ডিগ্ৰী পাব নিদিব, 100ৰ আগতেই অলপ অলপ জ্বৰ, অলপ অলপ গাটো গৰম পাইছে, জ্বৰটো কমাবলৈ ব্যৱস্থা লওক, 1 নম্বৰ। 2 নম্বৰ, যদি হৈ গ'ল তথাপিও আপোনালোকে গম নোপোৱাত জ্বৰটো, ধৰি লওক কেতিয়াবা হৈ যায় যে হঠাৎকৈ 100 পাই গ'ল আৰু মিৰ্গীটো হৈ গ'ল, তেতিয়া আপোনালোকে ভয় খাব নালাগে। সেই সময়খিনি, যিখিনি সময়, কেই ছেকেণ্ড বা কেই মিনিটমান বাচ্চাটো যাতে ষ্টেবিলাইজ হয়, সেইটো আপোনালোকে শিকি ল'ব, নিজৰ ওচৰৰ ডাক্তৰক গৈ দেখাব, বাচ্চাটো শিশুটিক দেখুৱাব, তেওঁৰ পৰা শিকি ল'ব যে কি কি কৰিব। এতিয়া যেনেকৈ যাৰ এনেকুৱা বেমাৰ থাকে তাক আমি কওঁ যে চুইমিং, সাঁতোৰত এই ঠিক নোহোৱালৈ সাঁতোৰত দিব নাপায়, কাৰণ যদি সাঁতুৰি থাকোঁতে যদি হয় বাচ্চাটো তলত গুচি যাব। চাইক্লিং অকলে নাপায় দিব, সেনেকুৱাই আপোনালোকৰ ওচৰত থকা আপোনাৰ ডক্টৰজনে সকলো শিকাই দিব। তো আমাৰ ইয়াত 20 মন্ত্ৰ হ'ল, এটা হ'ল হ'ব নিদিব, 100 জ্বৰ পাব নিদিব, 2 হ'ল হ'লে কি কি কৰিম, আৰু ইয়াত সকলোখিনিতে আটাইতকৈ বেষ্ট লাইন যিটো কাম সেইটো হ'ল যে অভিভাৱকজন লগত যোন আছে, এনেকুৱা বাচ্চা কিন্তু অকলে কেতিয়াও এৰিব নাপায় দেই, অভিভাৱকজন যোন আছে লগত তেওঁ কাম এণ্ড কম্পোজ হ'ব লাগিব। তেওঁ নাৰ্ভাছ হ'লেতো তেওঁ ভাল কামখিনি কৰিব, সেই সময়খিনিত লগে লগে কি কৰিব, একদম ইনষ্টেণ্ট কি কৰিব? ইনষ্টেণ্ট আমি কওঁ যে প্ৰথম কাম, এতিয়া আপোনালোকে চাব যে বিভিন্ন ধৰণৰ আগতে আমি চিনেমাত টেমাত দেখিছিলোঁ এনেকুৱা কৰে এনেকুৱা কৰে, সেইবোৰ ইমান দৰকাৰ নাই। ইয়াত আমাৰ মূলত হ'ল যে বাচ্চাটো আমি ষ্টেবিলাইজ কৰিম, তাৰমানে যাতে যদি থিয় হৈ আছে তেতিয়া হৈছে তেতিয়া মানুহটো, তেতিয়া কি হ'ব পাৰে, বাচ্চাটো পৰি যাব পাৰে, তাক আমি ধৰি পেলাই শুৱাই দিম যাতে অন্য ইঞ্জুৰি নহয়। সেনেকুৱা জঠৰ হৈ পেলাই যদি বাচ্চাটো পৰি পেলাই মূৰটো ৱালত মাৰিলে, মূৰটো যদি মজিয়াত মাৰিলে, ইঞ্জুৰি হ'ব পাৰে। প্ৰথম কাম হ'ল ষ্টেবিলাইজ। তাৰপিছত আপোনালোকে চাব যে বমি হৈ আছে নেকি বা ফেন ওলাই আছে নেকি, তেতিয়া বাওঁফাললৈ কাটি কৰাই দিব, লেফ্ট ছাইড, লেফ্ট ছাইডে বাচ্চাটো কাটি কৰাই পেলাই ধৰিব, সদায় লেফ্ট দেই মনত ৰাখিব, বাওঁ ছাইড লেফ্ট। তাৰপিছত আপোনালোকে তাক অকণমান অকণমান ষ্টিমুলাছ দিব, ষ্টিমুলাছ মানে কেনেকুৱা, ধৰি লওক মাতিছে অকণমান, মানে গৰম দিছে অকণমান, আমি কওঁ পেইনফুল ষ্টিমুলাছ, পেইনফুল মানে অকণমান মানে এনেকৈ প্ৰেছ কৰি দিয়া বুলি কয়, সেইবোৰ দিব। আৰু এইবিলাক সাধাৰণ, এইবিলাক দিলে সাধাৰণতে
আপোনাৰ কিছু সেকেণ্ডৰ পিছত বাচ্চাটো নৰমেল হৈয়ে যায় তাৰ পিছত চিকিৎসকৰ ওচৰ লৈ যোৱা লৈ যাব লাগিব কাৰণ ইমিডিয়েটলি আপুনি দিব নোৱাৰে ইমিডিয়েটলি বাচ্চাটো যাতে কোনো অন্য ইনজুৰি নহয় সেইটো কাম কৰিব লাগিব আৰু ডক্টৰে যিখিনি কয় সেই পৰামৰ্শখিনি একদম নিয়ম অনুপাতে আপোনালোকে পালিব আৰু দেখিব পাঁচ বছৰ বয়সত ই নিজে নিজেই ভাল হৈ যাব ধন্যবাদ থাকিলে নিশ্চয় এই কথাখিনিও আপোনালোকক যথেষ্ট সহায় কৰিব আপোনাৰ শিশুটিৰ স্বাস্থ্যৰ যতন ল'বলৈ